নমস্কাৰ বন্ধুসকল আজি মই আপোনালোকক ক'বলৈ ওলাইছো কিদৰে আপুনি এটা উইন্ডোজ 10 ল্যাপটপ বা পিচিত উইন্ডোজৰ অটোমেটিক আপডেটস অফ কৰি থব পাৰিব বা ডিসেবল কৰি থব পাৰিব বন্ধুসকল আপোনাৰো মোৰ নিচিনা কেতিয়াবা এনেকুৱা হয় চাগে যে আপুনি জাস্ট কিবা এটা কাৰণত ল্যাপটপত আপোনাৰ ফোনৰ পৰা হটস্পট লৈ নেট কানেক্ট কৰে বাট আপোনাৰ প্ৰয়োজনৰ কামটো সম্পূৰ্ণ নহওঁতেই আপুনি গম পায় যে আপোনাৰ ফোনৰ বহুত ডাটা শেষ হৈ গ'ল যেতিয়া উইন্ডোজ 10 ৰ নতুন কিবা আপডেট আহে তেতিয়া আপোনাৰ ল্যাপটপে ডাটা কানেকশন এটা পোৱাৰ লগে লগে সেই আপডেটছবোৰ অটোমেটিক্যালি ডাউনলোডিং কৰিব লয় আৰু সেই অটোমেটিক ডাউনলোডছবোৰৰ বাবে আপোনাৰ বহুখিনি ডাটা আপুনি গম নোপোৱাকৈ শেষ হৈ যায় মানে কথাটো হ'ল যে আপোনাৰ হাতত কন্ট্ৰোলে নাই সেইখিনি ডাটা সেভ কৰাৰ বা কেতিয়াবা এনেকুৱা হ'ব পাৰে ফ্ৰেণ্ডছ যে আপোনাৰ সিস্টেম এই আপডেটৰ বাবে কম্পেটিবল নহয় তেতিয়াহ'লে আপোনাৰ অপাৰেটিং সিস্টেমত কিবা প্ৰবলেম আহিব পাৰে আৰু আপোনাৰ হাতত তেতিয়া একো কন্ট্ৰোল নাথাকিব আপুনি যদি এই কন্ট্ৰোলখিনি আপোনাৰ হাতত ৰাখিব বিচাৰে দেন আপুনি অটোমেটিক আপডেটটো ডিসেবল কৰিব লাগিব বা ম্যানুৱেল কৰিও থব পাৰে আপুনি ম্যানুৱেল কৰি ৰাখিলে গম পাব যেতিয়াই কিবা এটা নতুন আপডেট আহে আৰু আপোনাৰ যদি লাগে যে সেই আপডেটটো আপোনাৰ সিস্টেমত সাপোৰ্ট কৰিব তেতিয়াহে আপুনি ডাউনলোড কৰিব আৰু ইনষ্টল কৰি ইউজ কৰিব পাৰিব অন্যথা আপুনি ডিসেবল কৰি ৰাখিব পাৰে অটোমেটিক আপডেটস অপচনটো এই ভিডিওটো সম্পূৰ্ণকৈ চোৱাৰ পিছত আপুনি শিকিব পাৰিব যে কেনেকৈ আমি এই আপডেটটো ম্যানুৱেল বা ডিসেবল কৰি থব পাৰো তেতিয়াহ'লে আহকচোন আমি আমাৰ ভিডিওটো ষ্টাৰ্ট কৰো প্ৰথমতে আপুনি কোৰ্টানাৰ সাৰ্চ বাৰত যাব তাতে ক্লিক কৰিলে আপোনাৰ সন্মুখত কোৰ্টানাৰ স্ক্ৰিনখন খোল খাব ৰব মই এখন জুম কৰি দেখাই আছো আপুনি তাৰ সাৰ্চ বাৰত টাইপ কৰক SER এয়া আপুনি ওপৰত দেখিবলৈ পাইছে যে সাৰ্ভিসেছ নামৰ এপটো আপোনাৰ স্ক্ৰিনত আহিছে বাট আপোনাৰ নাহিবও পাৰে সেইবাবে মই গুটেখিনি টাইপ কৰি লওঁ SERVICES তাৰ পিছত আপুনি সাৰ্ভিসেছত গৈ ৰাইট ক্লিক কৰিব আৰু ৰান এজ এডমিনিষ্ট্ৰেটৰটো সিলেক্ট কৰিব তাৰ পিছত আপোনাৰ স্ক্ৰিনত সাৰ্ভিসেছ এপটো খোলা যাব আৰু তাত দেখিবলৈ পাব সাৰ্ভিসেছৰ নামবোৰ লগতে সেইবোৰৰ ষ্টেটাছ আৰু ষ্টাৰ্টআপ টাইপ দেন আপুনি সাৰ্ভিসেছৰ নামবোৰৰ তলত উইন্ডোজ আপডেট বুলি পাব যেহেতু এইখন লিষ্ট এলফাবেটিক্যালি দিয়া হৈছে আৰু উইন্ডোজ আপডেটটো W থাকিব সেইবাবে মই তললৈ স্ক্ৰল কৰি গৈ আছো মই এইখিনি আপোনালোকক জুম কৰি দেখাও ৰব ইয়াৰ পৰা আপুনি উইন্ডোজ আপডেটটো সহজতে বিচাৰি ল'ব পাৰিব এইটো আপুনি উইন্ডোজ আপডেট দেখিবলৈ পাইছে য'ত আপোনাৰ ষ্টেটাছ ৰানিং আৰু ষ্টাৰ্টআপ টাইপ মেনুৱেল সিলেক্ট কৰা আছে এতিয়া আপুনি ইয়াতে ফাৰ্ষ্ট ৰাইট ক্লিক কৰিব দেন প্ৰপাৰ্টিজটো সিলেক্ট কৰি ল'ব দেন আপোনাৰ স্ক্ৰিনত উইন্ডোজ আপডেট প্ৰপাৰ্টিজৰ ডায়লগ বক্সটো খোলা যাব আপুনি এয়া দেখিছে মোৰ সাৰ্ভিস ষ্টেটাছ ৰানিং আৰু ষ্টাৰ্টআপ টাইপ মেনুৱেল সিলেক্ট হৈ আছে আপোনাৰ ষ্টাৰ্টআপ টাইপটো মেনুৱেল নাথাকি অটোমেটিক সিলেক্ট হৈ থাকিব পাৰে বা অটোমেটিক ডিলেট ষ্টাৰ্টো সিলেক্ট হৈ থাকিব পাৰে মই এইটো বন্ধ কৰিবলৈ প্ৰথমতে ডিসেবলটো সিলেক্ট কৰিম আৰু তাৰ পিছত ষ্টপটোত ক্লিক কৰিম এতিয়া আপুনি ইয়াত দেখিবলৈ পাইছে যে সাৰ্ভিস ষ্টেটাছটো ৰানিংৰ পৰা ষ্টপ বুলি দেখাইছে আৰু তাৰ পিছত আপুনি এপ্লাইটোত সিলেক্ট কৰি ওকেটোত ক্লিক কৰি দিব এইবাৰ আপুনি উইন্ডোজ আপডেটৰ ষ্টাৰ্টআপ টাইপটো ডিসেবল দেখিবলৈ পাইছে যিটো খন্তেক সময় আগলৈকে মেনুৱেল হৈ আছিল আৰু তাৰ পিছত আপুনি সাৰ্ভিসেছ এপটো ক্লোজ কৰি দিব বন্ধুসকল এইখিনি আছিল আজিৰ টিউটোৰিয়েলটো আশা কৰিছো আপোনালোকে এই ভিডিওটোৰ পৰা বহুতখিনি শিকিবলৈ পাইছে আপোনাৰ ভিডিওটো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি দিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ আৰু নতুন ভিডিও এটাৰ সৈতে পুনৰ লগ পাম টিল দেন কিপ ওয়াচিং কিপ শেয়াৰিং